Welcome to commerce classes. এইটো সেকেন্ড আমাৰ টেস্ট সিরিজ যত আমি ইম্পর্টেন্ট কুয়েশন ব্লক আহাৰ জিব্লা সম্ভাব্য চান্স আছে জিব্লাকৰ চান্স আছে তো কেব্লা কুয়েশন আলোচনা কৰিম আজি দুটা ইউনিট কভাৰ কৰিম ইউনিট 2 আৰু 3 জি দুটা হৈছিল একাউন্টিং ফৰ পার্টনারশিপ আৰু ফাইনাল একাউন্টিং অফ পার্টনারশিপ ফার্ম তো একাউন্টিং ফৰ পার্টনারশিপ অংকিদাৰী একাউন্টিং আৰু ফাইনাল একাউন্টিং কে দুটা ইউনিটৰ পৰা কি কি ইম্পর্টেন্ট হয় চাওঁ হওক তাৰ আগতে মোৰ বিষয়ে জানিলো মোৰ নাম শ্ৰী দিব্যজ্যোতি বিশ্বাস এম কম গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা কৈছো লগতে বিএড কৰি আছো আৰু জেআৰএফ কোৱালিফাইড কুৱেশ্চন খিনি চাওঁ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্চন হ'ব পাৰে হোৱাট ইজ পাৰ্টনাৰশ্বিপ এণ্ড ইটছ ফিচাৰ্ছ পাৰ্টনাৰশ্বিপ অংশীদাৰী কি আৰু ইয়াৰ বৈশিষ্ট্য আহি যাব পাৰে চাই যাব ভালকৈ প্ৰথমতে থাকে সেইটো বস্তু ভালকৈ চাই যাব পাৰ্টনাৰশ্বিপ কাক কয় পাৰ্টনাৰ কাক কয় ভালকৈ চাই যাব টাইপছ অফ পাৰ্টনাৰ্ছ আহি যাব পাৰে টাইপছ অফ পাৰ্টনাৰ বিভিন্নটা টাইপছ আছে সেই যিবিলাক প্ৰকাৰ আছে প্ৰকাৰবিলাক চাই যাব আছামিজ মিডিয়ামে পাৰিলে নোট কৰি যাব তো এই দুটা কুৱেশ্যন ফাইভ মাৰ্কছৰ কাৰণে একেলগেও আহি যাব পাৰে বা বেলেগ বেলেগকৈও আহিব পাৰে তো এৰি নাযাব চাই যাব হোৱাট ইজ পাৰ্টনাৰশ্বিপ ডিড ইম্পৰ্টেণ্ট কুৱেশ্যন টু মাৰ্কছৰ কাৰণে আহি থকা দেখা পোৱা গৈছে তো ইম্পৰ্টেণ্ট কুৱেশ্যন ভালকৈ চাই যাব পাৰ্টনাৰশ্বিপ ডিড কি হয় আৰু ইয়াৰ ক্লজবিলাক লিখিবলৈ আহি যায় তো দুটা মিলি পাঁচ মাৰ্কৰ কাৰণে কোনোবা এটা মেথছৰ এগেইনষ্টত দি দিব পাৰে তো ভালকৈ চাই যাব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় হোৱাট ইজ পাৰ্টনাৰশ্বিপ ডিড এণ্ড ৰাইট চাম ক্লজেছ অফ পাৰ্টনাৰশ্বিপ ডিড ফাইভ মাৰ্কছৰ কাৰণে আহি থাকে টু প্লাছ থ্ৰী ফাইভ মাৰ্কছ তো চাব আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ৰাইট অফ পাৰ্টনাৰ্ছ ডিউটিছ অফ পাৰ্টনাৰ্ছ এণ্ড পাৱাৰ্ছ অফ পাৰ্টনাৰ্ছ মানে অধিকাৰ কৰ্তব্য আৰু শক্তি পাৰ্টনাৰৰ অংশীদাৰ এজনৰ অধিকাৰ কৰ্তব্য আৰু শক্তি কি কি আছে সেইবিলাক আহি থাকে তো টু মাৰ্কছৰ কাৰণেও আহিব পাৰে থ্ৰী মাৰ্কছৰ কাৰণেও আহিব পাৰে ফাইভ মাৰ্কছৰ কাৰণেও আহিব পাৰে তো ইম্পৰ্টেণ্ট হয় চাই যাব তো এইটো এটা কুৱেশ্যন মোৰ ফালৰ পৰা দিছোঁ ইমান ইম্পৰ্টেণ্ট এতিয়ালৈকে দেখা যোৱা নাই ফাইভ মাৰ্কছৰ ফাইভ নম্বৰ কুৱেশ্যনটো ইট মে বি ফাইভ মাৰ্কছৰ কাৰণেও আহিব পাৰে থ্ৰী মাৰ্কছৰ কাৰণেও আহিব পাৰে তো কুৱেশ্যনটো হ'ল কনচিকুৱেঞ্চেছ অফ নন ৰেজিষ্ট্ৰেশ্যন অফ পাৰ্টনাৰশ্বিপ ফাৰ্ম পাৰ্টনাৰশ্বিপ ফাৰ্ম এটা ৰেজিষ্ট্ৰেশ্যন নহ'লে কি হ'ব তো সেয়াৰ তিনিটামান কনচিকুৱেঞ্চেছ আছে তো ভালকৈ চাই যাব আহি যাব পাৰে ভালকৈ পঢ়িলে হ'ল এইটো ইমান মুখস্থ কৰিব দৰকাৰ নাই নিজেও বনাই লিখিব পাৰি ছয় নম্বৰ কুৱেশ্যন কি দিছে ডিফাৰেঞ্চ বিটুইন প্ৰফিট এণ্ড লছ একাউণ্ট এণ্ড প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্ট তেনেকৈ এইটো কুৱেশ্যন অহাত দেখা পোৱা নাযায় বাট কেতিয়াবা নতুন কুৱেশ্যন দি দিয়ে তো এৰি থৈ নাযাব এইটো কুৱেশ্যনো চাই যাব প্ৰফিট এণ্ড লছ একাউণ্ট আৰু প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্টৰ মাজত ডিফাৰেঞ্চ তাৰপিছত সাত নম্বৰ কুৱেশ্যন ডিফাৰেঞ্চ বিটুইন ফিক্সড কেপিটেল এণ্ড ফ্লাকচুৱেটিং কেপিটেল একাউণ্ট ফিক্সড কেপিটেল একাউণ্ট এণ্ড ফ্লাকচুৱেটিং কেপিটেল একাউণ্ট স্থিৰ কেপিটেল মূলধন একাউণ্ট আৰু অস্থিৰ মূলধন একাউণ্টৰ মাজত পাৰ্থক্য ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ফাইভ মাৰ্কছৰ কাৰণে আহি থাকে আহি থকা দেখা গৈছে প্ৰত্যেকবাৰ আহি আছে এইখিনি কুৱেশ্যনে অহা চান্স থাকে দুই আৰু তিনি নম্বৰ ইউনিটৰ পৰা আৰু এটা প্ৰেক্টিকেল প্ৰব্লেম থাকে সবচে ইম্পৰ্টেণ্ট প্ৰব্লেম যিটো ফাইনেল একাউণ্টখন থাকে এইট মাৰ্কছৰ কাৰণে তাৰ এগেইনষ্টত কোনো ধৰণৰ থিয়ৰি নাথাকে তো ভালকৈ চাই যাব ফাইনেল একাউণ্টখন বেড ডেট প্ৰিপেইড আৰু বেড ডেট প্ৰিপেইড আউটষ্টেণ্ডিং এইবিলাকৰ ট্ৰিটমেণ্ট ভালকৈ চাই যাব সেইবিলাকে আহি থাকে তো বেছি ভয় খাবলগীয়া নাই ফাইনেল একাউণ্ট ইজি হয় পাৰি যাব কোনটো আইটেম ক'ত যায় সেইটো জানিলে ফাইনেল একাউণ্ট কৰিবলৈ ইজি হয় ফাইনেল একাউণ্টত আমাৰ পি এল পি এল এপ্ৰপ্ৰিয়েশ্যন আৰু বেলেঞ্চ শ্বীট কৰিব লাগে তো ভালকৈ কৰিব কোনটো আইটেম ক'ত যায় জানিলে হৈ যাব টেনশ্যন ল'ব নালাগে আৰু ফাইনেল একাউণ্টখন কৰিব পাৰিলে আপোনাৰ ভাল মাৰ্ক নিশ্চয় আহিব তো এইখিনি কুৱেশ্যনে ইম্পৰ্টেণ্ট হয় এবাৰ চাওঁ কি কি কুৱেশ্যন এটা কুৱেশ্যন আমি ক'ব পাৰোঁ হোৱাট ইজ পাৰ্টনাৰশ্বিপ এণ্ড ইটছ ফিচাৰ্ছ পাৰ্টনাৰশ্বিপ কি আৰু ইয়াৰ বৈশিষ্ট্য টাইপছ অফ পাৰ্টনাৰ পাৰ্টনাৰশ্বিপৰ এতিয়া অংশীদাৰৰ কি হ'ব পাৰে টাইপছখিনি হোৱাট ইজ পাৰ্টনাৰশ্বিপ ডিট পাৰ্টনাৰশ্বিপ ডিটনো কি আৰু ইয়াৰ ক্লজেছ ইয়াৰ দফাসমূহ কি কি দফাসমূহ আছে কিতাপত ৰাইট ডিউটি পাৱাৰ অফ পাৰ্টনাৰ তাৰপিছত কনচিকুৱেঞ্চেছ অফ নন ৰেজিষ্ট্ৰেশ্যন অফ পাৰ্টনাৰশ্বিপ ফাৰ্ম ৰেজিষ্ট্ৰেশ্যন নহ'লে কি হ'ব পাৰে আৰু লাষ্টলি দুটা কুৱেশ্যন আছে এটা হ'ল ডিফাৰেঞ্চ বিটুইন প্ৰফিট এণ্ড লছ এণ্ড প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন এণ্ড ডিফাৰেঞ্চ বিটুইন ফিক্সড কেপিটেল এণ্ড ফ্লাকচুৱেটিং কেপিটেল একাউণ্ট সাত নম্বৰটো ইম্পৰ্টেণ্ট ভালকৈ চাই যাব থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ভাল লাগিলে ভিডিঅ'খিনি শ্বেয়াৰ কৰিব থেংক ইউ